নমস্কার আপন স্বাগত ফ্রেন্ডস আজ এই ক্ষুদ্র ভিডিওরে এভি দুই গোটি শক্তিশালী তন্ত্রুক্ত পদার্থ আপন মান সেয়ার করছি যা কেবল পাখে আপনার রক্ষা মাত্র সারা সংসার আপনার আড় আকৃষ্ট হওয়া প্রভু শ্রীহরি বিষ্ণু এবং মাতা লক্ষ্মীকর এভি কৃপা আপনার বর্ষা ଯାହାଦ୍ୱାରା କି ଆପଣମାନଙ୍କର ଜୀବନଟି ସୁଖ ଶାନ୍ତି ସମୃଦ୍ଧିରେ ରୁଦ୍ଧିମନ୍ତ ହେବା ପାଇଁ ଲାଗିବ ଏହି ଦୁଇ ଗୋଟିଏ ଶକ୍ତିଶାଳୀ ପଦାର୍ଥ ମଧ୍ୟରୁ ପ୍ରଥମତଃ ଆପଣଙ୍କର ଶରୀର ମଧ୍ୟସ୍ଥ ସାତ ଚକ୍ର ମଧ୍ୟରୁ ନାଭିକେନ୍ଦ୍ରରେ ଥିବା ମଣିପୁର ଚକ୍ରକୁ ଆକ୍ଟିଭେଟ୍ କରିବ ଯାହାକି ଆପଣଙ୍କର সকল ধন সম্পদক আপোনাৰ পাখেৰে ঠোল কৰিবলৈ সমৰ্থ হ'ব দ্বিতীয় পদাৰ্থী আপোনালোকৰ ওজ কেন্দ্ৰ মধ্যস্থ মূলাধাৰ চক্ৰ আট কৰিব যা আপোনাৰ সমস্ত তন্ত্ৰ সমন বসীকৰণৰ আকৰ্ষণক সৃষ্টি কৰিব তৎসহ নেগেটিভ এনৰ্জি দূৰীভূত কৰোণি শত্ৰু দুষ্টতান্ত্ৰিক হল প্ৰকৃতিৰ লোক আপোনাৰ পাখি পাৰিব নাই অত্ব এই দুই গোটেই শক্তিশালী পদাৰ্থক ଆପଣମାନେ ନିଜର ଆଖପାଖରୁ ସଂଗ୍ରହ କରି ଖୁବ୍ କମ୍ ଅର୍ଥ ବ୍ୟୟରେ ଆଣିକି ରଖିପାରିଲେ ଦୁନିଆ ଆପଣଙ୍କର ହାତ ମୁଠାରେ ହିଁ ରହିବ ଆପଣଙ୍କର ଔରାରେ ଏଭଳି ତେଜ ପ୍ରକାଶ ପାଇବ ଆପଣଙ୍କୁ ଯିଏ ମଧ୍ୟ ଦେଖିବ ତତ୍କାଳ ମୋହିତ ବଶୀଭୂତ ହେବ ଯାହାଦ୍ୱାରା କି ଆପଣଙ୍କର ସର୍ବକାର୍ଯ୍ୟ ସୁରୁଖୁରୁରେ ସମ୍ପାଦନ ହେବା ସାଙ୍ଗକୁ ଆପଣଙ୍କ ପାଖରେ ମାତା ଲକ୍ଷ୍ମୀ ଏବଂ ଶ୍ରୀହରି ବିଷ୍ଣୁ ମାତା କାଳୀଙ୍କର ସ୍ୱୟଂ ଆଗମନ ହେତୁରୁ ଆପଣମାନଙ୍କର ଜୀବନଟି মহাখ শাতিৰে কটিব এই অমূল্য তথ্য আপোনালোক পূৰ্ব ক্ষুদ্ৰ নিবেদন যদি আপোনাৰ আম চেলি প্ৰথমবাৰ আছিল এইভাৱে কণ্টেণ্টে ৰুচি ৰখি তে চেলি থকা লাল কলৰৰ সব্স্ৰাইব বটনু ক্লিক কৰি বেল আইকনু ক্লিক কৰি অল নোটিকেচন উপে ক্লিক কৰি চানেলটিটো সবছক্ৰাইব কৰি নি আমাৰ নিত্য প্ৰত্য এই উপাদ ভিডিঅ' গুড়িকৰ নোটিফিকেশ্যন আপোনাৰ পহঁচিব সেই সবুক আপোনাক দেখিক কিছু জ্ঞান আহৰণ কৰি আৱশ্যকস্থ জীৱনৰে প্ৰয়োগ কৰি অশেষ উপকৃত হৈ পাৰিব তে ফ্ৰেণ্ডছ যেতিয়া আপোনাৰ ভাগ্য আপোনাৰ সেইবাবে সবুড়ু দুৰ্যোগৰ স্থিতি আপোনাৰ উভা হৈ থাকে ଆପଣଙ୍କର ଧନର ହାନି ଘଟିଥାଏ ଆପଣଙ୍କୁ ସବୁଠାରୁ ଭଲ ପାଉଥିବା ସାଙ୍ଗସାଥିମାନେ ମଧ୍ୟ ଆପଣଙ୍କ ଠାରୁ ଦୂରେଇ ଯାଇଥାନ୍ତି ଆପଣଙ୍କର ସ୍ନେହପ୍ରେମ ସମ୍ପର୍କ ଗୁଡ଼ିକ ନଷ୍ଟ ବିନଷ୍ଟ ହେବାକୁ ବସିଥାଏ ଆପଣଙ୍କୁ ସମସ୍ତେ ଦୁନିଆରେ ଭୁଲ ହିଁ ବୁଝିଥାନ୍ତି ଏଭଳି ହେବା ପଛରେ ଆପଣଙ୍କର ଔରା ହିଁ ଦାୟୀ ହୋଇଥାଏ ଆପଣଙ୍କର ଔରା ବା ଆଭାମଣ୍ଡଳର ଦୁର୍ବଳତା ହେତୁରୁ এইভাৱ নেগেটিভ এনৰ্জি মান আপোন ভিতৱেশ কৰি এইভি বিপৰ্যয় স্থিতি সৃষ্টি কৰি থায় যাদ আপোনালোকৰ শৰীৰ মধ্যস্থ ছাত চক্ৰ ইন্স হৈ থাকে মণিপুৰ চক্ৰ বিশেষ কৰি প্ৰভাৱিত হৈকি ধনহানি ঘটাই মূলাধাৰ চক্ৰটি প্ৰভাৱিত হোৱা ফলত দুৰ্বল হোৱা ফলৰে আপোনাক শত্ৰু মাৰি আপোনাৰ যেতিয়া স্নেহ সম্পৰ্ক বিগিডিব লাগি থাকে আপোনালোকৰ কোনো স্থানে প্ৰশংসা পাই পৰিৱৰ্তে অপমানিত নিন্দিত হৈমণ্ডল স্বতন্ত্ৰ অটে আপোনাৰ আভামণ্ডল আও কৌণি ব্যক্তি আভামণ্ডল ঠাইত পৃথক অটে যা ঔৰা বুলি কোৱা যায় আপোনাৰ দুই হাত দুই আড়ু প্ৰসাৰিত কলপেৰে যে গোলাকাৰ বলয় সৃষ্টি হৈ থাকে তাহি আপোনাৰ আভামণ্ডল বা ঔৰা যেতিয়া কোনো নেগেটিভ এনৰ্জি দ্বাৰা আপোনাৰ কবলিত হুঁহি আপোনাৰ আভামণ্ডল বিশেষ ভাৱে প্ৰভাৱিত হৈ এতিসহ আপোনাৰ বুদ্ধি চিন্তন আৰু আপোনাৰ খাদ্যপেয়ৰ আভামণ্ডল প্ৰভাৱিত কৰি থাকে অত্যেবে যি মানে তেজস্বী সম্পন্ন আভামণ্ডল সম্পন্ন ব্যক্তি বুদ্ধি এই ভাৱে মাৰ্জিত চিন্তন খাদ্য এই সব মাৰ্জিত অটে অত্বেবে সাধু সন্য়াসী মানৰ ঔৰা বা আভাম্ণ্ডলীৰে বহুত তেজ থাকে কাৰণ সৰ চিন্তন সবুৰে ভগৱত আম বুদ্ধি সবুৰে আধ্যাত্মিক লয়েৰে নিহিত প্ৰত্যেক দিনচৰ্যা প্ৰভু সেৱাৰে কটি থাৰুৰা এতিয়া প্ৰচণ্ড তেজসম্পন্ন হৈ থাকে যা কি কোনো দুষ্ট শক্তি পাখি প্ৰৱেশ কৰি পাৰে নাই অথবা আপোন মানৰ এই আভামণ্ডল বা ঔৰা চবুে তেজস্ক্ৰিয় ৰে আপোনাৰ শৰীৰ মধ্যস্থাতচক্ৰেলে অৱস্থা কৈ থাকে যাকি আজি এই ভিডিঅ'ৰ উদ্দেশ্য এইভাৱ দুই গোটেই শক্তিশালী সংযুক্ত পদাৰ্থক চেয়াৰ কৰোঁ আপোনাৰ সাতচক্ৰ বেলেঞ্চ কৰিব বিচেচ কৰি মণিপুৰ চক্ৰ আৰু মূলাধাৰ চক্ৰ যা কি আপোনাৰ সৰ্বদৌ এক গুৰুত্বপূৰ্ণ অংগভাৱে আপোনৰ বিচাৰ কৰা যায় তাকে কিভাবে বালা করে রাখব এটি গভীর ধ্যান সহকার শুণ তবে অওরা বা আভামণ্ডলু যদি কৌশি দর্শক সঠিক বুঝি পার নতেন গোটে সহজ উদাহরণ দিয়ে আপন মানে লক্ষ্য করথি যেতবে ব্যক্তি আপোনালোকৰ মিলন হোৱা থাকে আপোনালোকৰ যদি তাৰ পাখেৰে এক ঘণ্টা পৰ্যন্ত কাম থাকে এইবুলি বেলেগ আপোনাক অনুভূতি আছে তাৰ পাঁচ মিনিট কি দহ মিনিট ঠিয়া হলে আপোনাৰ অণনিশ্বাস হৈ পাৰি কেমি তাৰ পাখু আচিব জানি পাৰি নাই এই হোৱা পিছৰে কাৰণ হ'ল তাৰ যি আমণ্ডল এতিয়া নেগেটিভ সম্পন্ন সেই ব্যক্তিটি হৈ থাকে তাৰ ঔৰে থকা

এইভাৱ পজিটিভ থাকে যা দ্বাৰা কি আপোনাৰ তাৰ বেছি সময় ৰ তুমি ঔৰা বা আভাম্ণ্ডল এক এইভি তত্বি প্ৰত্যেক মনুষ্যৰ বাকশ কুই কৰি থাকে এই ঔৰা বা আভাম্ণ্ডল যেজসক্ৰিয় হ'ব তাৰ জীৱনটি তেতিয়া সমৃদ্ধি হৈ থাকে তবেবে ঔৰা বা আভামণ্ডলক সবে তেজস্ক্ৰিয় ৰখা কলে ଆପଣଙ୍କର ବୁଦ୍ଧି ଚିନ୍ତନକୁ ସବୁବେଳେ ପରିମାର୍ଜିତ କରିବା ଉଚିତ ଆପଣଙ୍କର ଆହାର ସଂଯମଶୀଳ ଜୀବନ ଏସବୁକୁ ମଧ୍ୟ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଅଗ୍ରସର କରିପାରିଲେ ଆପଣଙ୍କର ଔରା ବା ଆଭାମଣ୍ଡଳରେ ସମ୍ପୂର୍ଣ୍ଣ ତେଜ ପ୍ରକାଶ ପାଇଥାଏ ଏବଂ ଶରୀର ମଧ୍ୟସ୍ଥ ସାତ ଚକ୍ର ବାଲାନ୍ସ ଅବସ୍ଥାକୁ ଆସିଥାଏ ବିଶେଷ କରି ମଣିପୁର ଚକ୍ର ତାକୁ ଆପଣ ବାଲାନ୍ସ ଅବସ୍ଥାକୁ ଆଣିବାକୁ ହେଲେ ପ୍ରତ୍ୟହ ସକାଳ ଏବଂ ସନ୍ଧ୍ୟାବେଳେ ଗଭୀର ଭାବରେ ଶ୍ୱାସ ଭିତରକୁ ନିଅନ୍ତୁ କିଛି ସମୟ ରଖନ୍ତୁ ଏବଂ ତାପରେ ତାକୁ ଛାଡ଼ନ୍ତୁ ଏହିଭଳି ଭାବରେ ଆପଣ ପ୍ରଥମ ଦ୍ୱିତୀୟ ତୃତୀୟ লাখ লাখ সাত থৰ পাই কৰাৰ কি আপোনাৰ মহিপুৰ চক্ৰ টি আটিভেট হ'ব গভীৰ ভাৱে শ্বাস প্ৰথমে নেকি তাক পেট মধ্যস্থ নাভিকেন্দ্ৰ পাখেৰে সংস্থাপিত কৰিবাৰ এই কলা আস্তে আস্তে আপোনাৰ শিখিবাৰ অঁ তাৰপৰা নিশ্বাস ছাড়িবাৰ অ এই অলপ কিছু চেকেণ্ডপাই আপোনাৰ নিশ্বাস নিজৰ নাভিকেন্দ্ৰ মধ্যস্থ মণিপুৰ চক্ৰ পাখে ৰখন্তু তাৰপৰা তাক ড়িত অভ্যাস পকা মাত্ৰ যিমানৰ শ্বাস ৰোগ অঁ এই ক্ৰিয়াটি কৰি পাৰিব নাই কি হৃদয় ৰোগ ব্যক্তি মানে কৰি পাৰিব নাহি তাৰপিছতে যি মানে সুস্থ সম্পন্ন ব্যক্তি আৰু সণিপুৰ চক্ৰ আক্টিভেট কৰিবায় কৰি পাৰিবৰ শ্বাসগত সমস্যা অতি কি হৃদয়গত সমস্যা ফুচফুচনিত সমস্যা অঁ এই ক্ৰিয়াটি নকৰি ହଳଦୀ କିଛି ବଟା ହଳଦୀକୁ ନେଇକରି ନାଭିକେନ୍ଦ୍ର ଠାରୁ ଦୁଇ ଆଙ୍ଗୁଳି ଉପର ଅଂଶରେ ଏହାକୁ ଲଗାଇ ଦିଅନ୍ତୁ ଏବଂ ଲଗାଇବା ସଙ୍ଗରେ ଆପଣଙ୍କର ପ୍ରଭୁ ଶ୍ରୀହରି ବିଷ୍ଣୁ ଏବଂ ମାତା ଲକ୍ଷ୍ମୀଙ୍କର ଆହ୍ୱାନ କରନ୍ତୁ ଯେଉଁମାନେ ନିଶ୍ୱାସ ମାଧ୍ୟମରେ ଏହାକୁ ଆକ୍ଟିଭେଟ୍ କରିପାରିବେ ସେମାନେ ମଧ୍ୟ ହଳଦୀକୁ ଏହିଭଳି ଭାବରେ ନାଭିକେନ୍ଦ୍ର ଠାରୁ ଦୁଇ ଆଙ୍ଗୁଳି ଉପର ଅଂଶରେ ଲଗାନ୍ତୁ ଏଥିସହ সেনেকৈ শ্ৰীহৰি বিষ্ণু আৰু মাত লক্ষ্মীক আকু বিনয় কৰোঁ সেই ভক্তি ৰখি থাকোঁ যা দ্বাৰা কিমানৰ গভীৰ কৃপা আপোনাৰ পথচ আপোন যদি খণ্ডে কলা হলদীকু পাতি তাক আপোনাৰ হলদি কপড় বান্ধিকি মনি পৰ্চ ৰখন্তু কি ভানি বেগ ৰখে পাখে ৰখন্তু দেখিব আপোনাৰ ফাইনেন্সিয় মেটৰ যেতিয়া আপোনাৰ টকা পইচা জনিত সমস্যা অঁ তা আস্তে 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 আপোনাৰ দূৰীভূত লাগিব আপোনাৰ আজি খণ্ডে এই কলাহলু ৰখিলে তো মেজিক হ'ব নাই অলিকি হঠাৎ কিছু পৰিৱৰ্তন হ'ব নাই ক্ৰমশ দেখিব আস্তে আস্তে আপোনাৰ ধন জনিতা পইচা অভাৱ জনিত সমস্যা ক্ৰমশ দূৰীভূত হোৱা লাগিব বাণিজ্য ব্যৱসায়ৰে আপোনাৰ যোনভাল ভাৱে লাভ কৰ আস্তে আস্তে আপোনাৰ লাভৰ পৰিমাণ বঢ়িব চাকি বৃত্তি অনুসৰণীয় পাওঁ নহিব আপোনাৰ চাকি বৃত্তি হৈ যাব কৰ্ম নিযুক্তিৰে যোগদান কৰে আপোনাৰ ଯଦି କେଉଁଠି ଋଣକର ଥାଏ ସୁଝିପାରୁନଥାନ୍ତି ତାହା ମଧ୍ୟ ସୁଝିବା ପାଇଁ ବ୍ୟବସ୍ଥା ହୋଇଯିବ ଏହିଭଳି ଭାବରେ ଆପଣଙ୍କର ଧନରତ୍ନ ଟଙ୍କା ପଇସା ଜନିତ ଅଭାବ ସମସ୍ୟା କ୍ରମଶଃ ଦୂରୀଭୂତ ହେବା ପାଇଁ ଲାଗିବ ଏଥିସହ ଯଦି ଆପଣଙ୍କର ମୂଳାଧାର ଚକ୍ରକୁ ଆପଣମାନେ ଆକ୍ଟିଭେଟ୍ କରିବା ପାଇଁ ଚାହାଁନ୍ତି ତାକୁ ବଳଶାଳୀ ରଖିବା ପାଇଁ ଚାହାନ୍ତି ତେବେ ପାଖରେ କିଛି କଳା ମରିଚ ବା ଗୋଲମରିଚ ତାକୁ ଆପଣଙ୍କର କଳା କପଡ଼ାରେ ଗୁଡ଼େଇକି ସବୁବେଳେ ମନିପର୍ସରେ ରଖନ୍ତୁ ନାରୀ ହେଲେ ଭେନେଟ୍ ବେକରେ ରଖନ୍ତୁ ଆପଣଙ୍କର ଏହି କଳା ମରିଚ ବା ଗୋଲମରିଚ পাখেৰে আপোনৰ সাত গোটি এঘাৰ গোটি এইভাৱ ভাৱে ৰখন্তু দেখিব এই আপোনাৰ সমস্ত নেগেটিভ এনৰ্জি আপোনাৰ পাখে প্ৰৱেশ কৰিব দাব নাহি এৰ এক এই প্ৰচণ্ড শক্তি অতি যে আপোনাৰ শত্ৰুবৰ্গৰ লোক দুষ্টতান্ত্ৰিক খল প্ৰকৃতিৰ দুৰ্জন ব্যক্তি আপোনাৰ পাখু আছে নাহি যেতিয়া আপোনাৰ পাখু আছে নাহি আপোনাৰ জীৱনটি শত্ৰু শূন্য হ'ব আৰু পূৰ্বৰ যে আপোনাৰ শত্ৰুতা আপোনাৰ আচৰণ কৰমশ দেখিব সেনে মিত্ৰতাৰে পৰিণত হ'ব অৰ্থাৎ এই আপোনাক ଏକ ସର୍ବ ସୁଖ ସମୃଦ୍ଧି ସର୍ବମୈତ୍ରୀ ସମ୍ପନ୍ନ ବ୍ୟକ୍ତିତ୍ୱ ଆଡ଼କୁ ଅଗ୍ରସର କରାଇବ ଆପଣମାନେ ଏହାକୁ ଏଇଭଳି ଭାବରେ କେବଳ ଖାଲି ରଖନ୍ତୁ କୌଣସି ତନ୍ତ୍ରମନ୍ତ୍ରର ଆବଶ୍ୟକ ନାହିଁ ଏହି ଦୁଇ ଗୋଟିଏ ଚକ୍ରକୁ ଆପଣଙ୍କର ମଣିପୁର ଚକ୍ର ଯେଉଁଠିକି ଶ୍ରୀହରି ବିଷ୍ଣୁ ଏବଂ ମାତା ଲକ୍ଷ୍ମୀଙ୍କର ନିବାସ ସ୍ଥାନ ରହିଛି ଏବଂ ମୂଳାଧାର ଚକ୍ର ଯାହାକି ଆପଣଙ୍କର ଓଜକେନ୍ଦ୍ର ମଧ୍ୟସ୍ଥ ଅଛି ଏବଂ ସେଠାରେ ମାତା କାଳୀଙ୍କର ବାସସ୍ଥାନ ରହିଛି ଏହି ଦୁଇଗୋଟି ଚକ୍ର ଆପଣଙ୍କର ଉଜ୍ଜୀବିତ ଫଳରେ আপোন মান জীৱনত নাহি নথবিধা আপোনাৰ নিজে লক্ষ্য কৰি পাৰিব আপোনাৰ এই সূক্ষ্মক্ৰিয়াটো কৰোঁ আৰু কি ফলপ্ৰাপ্ত হ'ব মতে কমেণ্ট বক্সে লিখু যদি ভিডিঅ'টি ভাল লাগি থাকে তে ই লাইক কৰিয়াৰ কৰোঁ যে এই সন্দেহ সমস্ত পাখে পহঁচিব এই দুই গোটেই শক্তিশালী তন্ত পদাৰ্থ কলা হলদী আৰু গোলমৰিচ এখে ৰখিকৰি সেনে প্ৰভূত উন্নতি কৰি পাৰিব কলা আপোনাৰ পাখেৰে পুটুৰি বণীয়া কিৰমূলিকা ব্ৰেটা পাখেৰে সন্ধান কৰোঁ নিশ্চিত ভাৱে পাই যি ভিডিঅ'ৰ ক্ষুদ্ৰ পৰিশ্ৰম মতে এই আজি বিদায় দিয়ন্তু পুনি আপোনাৰ দেখা হ'ব আও এই ভৰি শিক্ষণীয় ভিডিঅ'ৰে পৰ্যন্ত দৰ্শক বন্ধু আপোনালোকে মংগল কৃপাৰ ভুলাই থাকো ৰখিনি সৰ্্বু নিৰাবেভদ্ৰা আভাগ ভাবে ঔং শাংসাতি ও শা নমস্কাৰ